নলবাৰীৰ পৰিবেশ এক দেখুৱাইছো খুব সুন্দৰকৈ আটক ধুনিয়া দৃশ্য দেখুৱাইছো বৰমাৰ পৰা বৰমাত এই ধৰণে দেখিবলৈ পোৱা গৈছে বৰমা হাই স্কুল যি খেলপথাৰ সেই হাই স্কুল খেলপথাৰত এই ধৰণে যি ফানুচ সেই ফানুচ জ্বলাই ৰাৱণ দহন যি কাৰ্যসূচী কাৰ্যসূচীৰ প্ৰাক মুহূৰ্ততে ধৰণে অগণন দৰ্শনাৰ্থী অগণন বিভিন্ন প্ৰান্তৰ পৰা যিসকল লোক সেই লোকসকলৰ উপস্থিতিতে ধৰণে এটি ফানুচ আকাশলৈ উৰাই দিয়া হৈছে আৰু এই ধৰণে অগণন দৰ্শনাৰ্থী মোৰ সতীৰ্থ বিৰজনী লিষ্ট পৰাকে দেখুৱাব অগণন দৰ্শনাৰ্থীৰ মাজত এই ধৰণে এটি ফানুচ আকাশলৈ উৰুৱাই দিয়া হৈছে আৰু আকাশলৈ উৰুৱাই দি আজি যি ৰাৱণ দহন কাৰ্যসূচী সেই কাৰ্যসূচীৰ প্ৰাক মুহূৰ্তত এই ধৰণে অগণন দৰ্শকক অগণন যিসকল ইয়াত উপস্থিত থকা দৰ্শনাৰ্থী সেই দৰ্শনাৰ্থীসকলক কিছু আমোদ দিয়াৰ চেষ্টা কৰিছে এটা নহয় দুটা নহয় তিনিটাকৈ ফানুচ এই ধৰণে আকাশলৈ উৰুৱাই দিয়া হৈছে মোৰ সতীৰ্থ ভিডিঅ' জাৰ্নেলিষ্ট পৰাকে পোনপটীয়াকৈ এই দৃশ্য দেখুৱাইছে বৰমাৰ পৰা আৰু বৰমা হাই স্কুল খেলপথাৰত আজি 100 ফুট উচ্চতাৰ যি ৰাৱণ দহন কাৰ্যসূচী সেই কাৰ্যসূচীৰ প্ৰাক মুহূৰ্তত এই ধৰণে দেখিবলৈ পোৱা গৈছে ফানুচ জ্বলাই ৰাৱণ দহন যি কাৰ্যসূচী এই কাৰ্যসূচীৰ আৰম্ভণি কৰা পৰিলক্ষিত হৈছে তলত অগণন দৰ্শনাৰ্থী বিভিন্ন প্ৰান্তৰ পৰা যিসকল দৰ্শনাৰ্থী ওলাই আহিছে সেই দৰ্শনাৰ্থীসকলৰ সন্মুখত এই ধৰণে জ্বলি উঠিছে ফানুচ তিনিটাকৈ ফানুচ আকাশলৈ প্ৰজ্বলন কৰাৰ পিছত আকাশলৈ প্ৰক্ষেপিত কৰাৰ পিছত কিছু সময় পিছতে যিহেতু ইয়াত যি ৰাৱণ দাহ সেই ৰাৱণ দাহ কাৰ্যসূচী অনুষ্ঠিত হ'ব পোনপটীয়াকৈ দৃশ্যখিনি দেখুৱাইছোঁ বৰমা হাই স্কুল খেলপথাৰৰ পৰা আৰু এই যি আচলতে ৰাৱণ দাস কাৰ্যসূচী সেই ৰাৱণ দাস কাৰ্যসূচী হ'ল এন্ধাৰৰ বিপৰীতে পোহৰৰ জয় অজ্ঞানতাৰ বিপৰীতে জ্ঞানৰ জয় অসত্যৰ বিপৰীতে সত্যৰ জয় সেয়াই যেন প্ৰতীকী ৰাৱণ দাস কাৰ্যসূচী কাৰণ ৰাৱণ দাসৰ যি কাৰ্যসূচী সেই কাৰ্যসূচীৰ বিষয়ে ইতিমধ্যে দৰ্শকসকল জ্ঞাত যে এই যি ৰাৱণ দাস কাৰ্যসূচী আজি বিজয় দশমীৰ দিনাখন উদযাপিত কৰা হয় বিজয় দশমীৰ দিনাখন ৰাৱণ দাসৰ কাৰ্যসূচী ৰখা হয় বিশেষকৈ প্ৰভু ৰামচন্দ্ৰই যেতিয়া ৰাৱণৰ কবলৰ পৰা দেৱী সীতাক উদ্ধাৰ কৰিছিল ৰাৱণক বধ কৰিছিল এই বিজয় দশমীৰ দিনটোতেই ৰাৱণক বধ কৰিবলৈ সক্ষম হৈছিল প্ৰভু ৰামচন্দ্ৰ আৰু প্ৰভু ৰামচন্দ্ৰৰ এই ৰাৱণ বধৰ বিজয় উল্লাস উদযাপন কৰি এই ধৰণে প্ৰতিটো প্ৰান্ততে যিসকল লোক সেই লোকসকলে ৰাৱণ দহন কাৰ্যসূচী অনুষ্ঠিত কৰে অগণন দৰ্শনাৰ্থী মই দেখুৱাইছোঁ হাজাৰ হাজাৰ লোক বিভিন্ন প্ৰান্তৰ পৰা ওলাই আহিছে আৰু ওলাই আহি তেওঁলোকে এই ৰাৱণ দহন যি কাৰ্যসূচী এই কাৰ্যসূচী উপভোগ কৰিছে ৰাৱণ দহনৰ এই প্ৰক্ৰিয়াটোত দেখিবলৈ পোৱা গৈছে ৰাৱণ দহনৰ প্ৰাক মুহূৰ্তত আন এটি ফানুচ এই মুহূৰ্তত প্ৰজ্বলিত হৈছে আন এটি ফানুচ আকাশলৈ উৰুৱাই দিয়া হৈছে পোনপটীয়াকৈ আমি দেখুৱাইছোঁ পোনপটীয়াকৈ অকণমান উদ্যোক্তাসকল আছে অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ কি ক'ব ইতিমধ্যে আপোনালোকে দুটাকৈ ফানুচ আকাশলৈ প্ৰজ্বলিত কৰিছে আকাশলৈ উৰুৱাই দিছে এই মুহূৰ্তত কি ক'ব অগণন দৰ্শনাৰ্থী কিন্তু আমাৰ এই মুহূৰ্তত বহুত আমি উৎসাহত আছোঁ বহুত ফূৰ্তিত আছোঁ বহুত উৎসাহ উদ্দীপনাত আছোঁ ইতিমধ্যে আমাৰ প্ৰায় 50 লক্ষ মানুহ ইয়াত সমবেত হৈছে 50 লক্ষতকৈও অধিক মানুহ আমাৰ ইয়াত সমবেত হৈছে সকলো ৰাইজ একেবাৰে উৎসাহত মানে ভাহি পৰিছে ফূৰ্তিত ভাহি পৰিছে আৰু আমাৰ এই মুহূৰ্ত আমি ফানুচ জ্বলাই আমাৰ আজি কাৰ্যসূচী আৰম্ভ কৰিছোঁ আৰু আমি কণ্টেক্ট পিছত আমাৰ মাজত উপস্থিত হৈছে বিটিআৰ চৰকাৰৰ আমাৰ সন্মানীয় অধ্যক্ষ কাতিৰাম বড়ো ডাঙৰীয়া আমাৰ সন্মানীয় বৰমা সমষ্টিৰ বিধায়ক ভূপেন বড়ো ডাঙৰীয়া আমাৰ স্থানীয় মছলপুৰ সমষ্টিৰ EM তথা BTC চৰকাৰৰ EM ৰাকেশ ব্ৰহ্ম ডাঙৰীয়া সকলো আহি বহুত আমাৰ অতিথি আহি আমাৰ মাজত উপস্থিত হোৱাৰ কাৰণে আমি উৎসাহিত হৈছোঁ আমি অতি আনন্দেৰে আমি সকলো ৰাইজক শান্তি শৃংখলা বজাই ৰাখি আমি উক্ত কাৰ্যসূচীসমূহ আমি উপভোগ কৰাৰ কাৰণে আহ্বান জনাইছোঁ আৰু আমি ৰাৱণ দাহৰ কাৰ্যসূচীৰ জৰিয়তে এইটোৱে আহ্বান জনাম যাতে আমাৰ সমাজত অসয়া অমংগল আৰু যিটো অসুৰ ৰূপী আমাৰ যিটো দানৱ এই দানৱসকল ধ্বংস হওক নিৰাময় হওক সকলো সুন্দৰ মনত সুন্দৰ মনেৰে আগবাঢ়ি আহক সুন্দৰ সমাজ এখন কৰোঁ তাৰে কামনা আমি কৰিছোঁ ধন্যবাদ নিশ্চয়কৈ আপোনাক ধন্যবাদ জনাইছোঁ ইতিমধ্যে দেখুৱাইছোঁ পোনপটীয়াকৈ দুটাকৈ ফানুচ আকাশলৈ উৰুৱাই দিয়া হৈছে আৰু ইতিমধ্যে উদ্যোক্তাসকলে উল্লেখ কৰিছে বা সেই কথা সকলোৱে জানে যে ৰাৱণ দহনৰ যি কাৰ্যসূচী এই কাৰ্যসূচীটোৰ মূল ভাৱাৰ্থটোৱে হ'ল যে অজ্ঞানতাৰ বিপৰীতে জ্ঞানৰ জয় এন্ধাৰৰ বিপৰীতে পোহৰৰ জয় অসূয়াৰ বিপৰীতে সম্প্ৰীতিৰ জয় আৰু সেই পানী বিলাই সেই আচলতে যি অসুৰৰ বিপৰীতে যিসকল আচলতে সুখৰিত সেই সুখৰিতৰ যে জয় সেই জয়ক যেন সূচায় এই ৰাৱণ দহন কাৰ্যসূচীয়ে পোনপটীয়াকৈ দৃশ্যখিনি আমি দেখুৱাই আছোঁ বৰমাৰ পৰা বাক্সা জিলাৰ এই যি বৰমা অঞ্চল এই বৰমা হাই স্কুল খেলপথাৰত ইতিমধ্যে ৰাৱণ দহনৰ যি কাৰ্যসূচী সেই কাৰ্যসূচী পোনপটীয়াকৈ আমি ND24 দৰ্শকসকলক দেখুৱাইছোঁ উদ্যোক্তাসকল আছে আৰু উদ্যোক্তাসকলৰ সৈতে কিছু কথা পাতিম মঞ্চত যিহেতু ইয়াত যি উদ্বোধনী অনুষ্ঠান সেই উদ্বোধনী অনুষ্ঠানৰ ইয়াত
ৰখা হৈছে আৰু ইয়াত যি আসলে বিভিন্ন প্ৰান্তৰ পৰা আহা সকল দৰ্শনার্থী বা সকল ভক্ত সেই ভক্তসকলে ভিৰ কৰা পৰিলক্ষিত হৈছে পুনপতেকৈ দৃশ্যখিনি আমি দেখুৱাইছো আমি বাক্সাৰ যি বৰমা উচ্চতৰ মাধ্যমিক বিদ্যালয় খেলপথাৰ সেই খেলপথাৰ পৰা পুনপতেকৈ আমি দৃশ্যখিনি দেখুৱাইছো আমি কথা কিছু পাতিম উদ্যোক্তা সকল আছে আৰু পৰিবেক্ষটো আমি দেখুৱাম বিভিন্ন প্ৰান্তৰ পৰা সকল দৰ্শনার্থী ওলাই আহিছে সকল লোক ওলাই আহিছে দাদা কি কব এই ধৰণৰ কেইবা হাজাৰ লোক কিন্তু ইয়াত সমবেত হৈছে প্ৰায় 50-55,000 মানুহ ইয়াত উপস্থিত হৈছে য'ত থিয়া দিবৰ পৰা নাই য'ত একদম ওপৰত মানুহ গাছত উঠি উঠিও চাই আছে আপোনালোকে চাওক এতিয়ালৈকে গাছত আৰু সেয়া হৈছে বৰমাৰ পৰিৱেশটো ভাস্কৰ আপুনি দৃশ্যাংশ দেখুৱাই দেখক বৰমাটো হাজাৰ হাজাৰ লোক সমবেত হৈছে আৰু কিছু সময়ৰ পাছতে ৰাৱণ দাহ কৰা হ'ব আৰু সেই কাৰ্যসূচীত অংশগ্ৰহণ কৰিছে সকলোৱে আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।